Welcome to my channel, Devos Blog. Etia baise anta punhoro haru Guwahati le jabo lai pehilate logot pehilate ahi asa Nagaon pa abo heta 15 minute ta pamhi beli koisile 15 minute hoy gol ena hon mane ki Guwahati koisile ena hon ta gari khonot mane gatat opokka humaisile aru hoyu sake problem ho boli bhabisilu kintu ki koisile problem hoise lahe lahe jabo lai so I lahe lahe ahi asa sake ekane alop khon roku tasot I have a restaurant in the Hargila, roadside restaurant in the Hargila, and I have a lot of তো এখন হসে বেলডলা বাজার বেলডলা বাজারখন বহুত ডাঙৰ বাজার আমি ভুলতে এৰিকি হুমাই গলো এৰিকি হুমাব নালাগিছিল একচুয়ালি মানে বাজারত বহুত ভিৰ লাগি আছে আৰু বাজারখন বহুত ডাঙৰ বহুত বস্তু পাই আদে a few moments later তোমাৰ নামি আহিছো দডৰা বুলি এখন গাঁৱলৈ আৰু এখন আছে গাড়ী প্ৰায় 20 কিলোমিটাৰমান ৰ আৰু এঘৰ মানুহৰ ঘৰৰ ওপৰ আহিছো আৰু তিনিটাই টকা ওপৰ কাৰবা ধুনীয়াকে থাৰ্ড ক্লাছ হৈ দেখা পায় বাইনাকুলাৰ আছে বাইনাকুলাৰ ধুনীয়াকে আছে আপোনালোকক দেখাব ইচ্ছা কৰে তো ভিডিঅটো চাই থাকক তোমাৰ নামি আছো দডৰা বুলি এখন গাঁৱত আৰু এখন গাঁও পায় গুৱাহাটীৰ পাৰা By 20-30 kilometer, how far? Yatta, on Saturday upper iso, or sophele ghost isse. I also bottom man tini tola upper, or yatta, mohada tata binocular asse, or binocular to memory hoy. Aru tayo ei, moj jinto last block ot koisilo, he to bikhay koisilo, tayo tayo ei memory hoy. Aru ei to di moye, monalgo kena ka dekheno he to alop dekha wasista koi monalgo. Aru ei khoni tayra, Hargila soray asse, aru moy jin normally dekha na apua. কিন্তু মই যদি বাইনাকুলাৰটোত লগাই দিওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিব পাৰোঁ দেখিছে এইটো চৰাইটো আছে কিমান দূৰত আছে ধুনীয়াকৈ বহি আছে এইটো হৈছে হাৰগিলা চৰাই বহুত লৰিছে এইটোৱে I have a question. তো আজি আমি আলাইছিলো বাইদেউ এটা ভিডিও
শ্যুট কৰিব কাৰণে সেই ভিডিওটো এখন বাহিৰৰ দেশলৈ যাব এখন স্কুললৈ যাব আৰু তাৰ কাৰণে এটা ভিডিঅ' বনাব লাগে তাৰ কাৰণে আহিছিলোঁ আজি ইয়াতে গামোচাৰ হাৰগিলা মানে আঁকা হৈছে আৰু গামোচাখনত হাৰগিলা দেখা পাব আপোনালোকে আৰু তাৰ শ্বুট ল'বলৈ আহিলোঁ সময় হৈছে প্ৰায় 4:30 আৰু এতিয়া ভাত খাবলৈ আহিছোঁ ভাত খাবলৈ যাওঁ এতিয়া অলপমান ভাত খাওঁতে দেৰিয়ে হৈ গ'ল এতিয়া পাৰিছে 4:00 আৰু 4:00 ভাবিছিলোঁ ভাত নাপামে বুলি কিন্তু ভাত খালোঁ নিৰামিষ ভাত আৰু এনেকৈ বিশেষকৈ ক'ৰবাত থাকিলে বা এনেকৈ আহিলে নিৰামিষ ভাতে খাওঁ এনেকৈ নাখাওঁ আৰু বাকী মোৰ পিছফালে যোনটো ছানছেট হৈ আছে ছানছেটটো কি মজাকৈ হৈ আছে আপোনালোকে বেগ প্ৰায় 9:30 মানে এঘণ্টা আগত আহি পাইছিলোঁ অলপ ঘূৰিলোঁ মানে বহুত ভাগৰ লাগিছে একচুৱেলি দিনটো কষ্ট হৈছে ন কষ্ট হ'লে ঘৰত আহি পেলাই বিছনাখন পালে আৰু মানে টোপনিটো ঘপককৈ আহি যায় এতিয়া অলপ পিছত ভাত খাম আৰু গধূলি মানে অলপ ট্ৰেফিকত ফচি গ'লোঁ সেইকাৰণে অলপ দেৰি হৈ গ'ল প্ৰায় ডেৰ ঘণ্টামান আমি ট্ৰেফিকত ফচিব লগা হ'ল সেইকাৰণে আমাৰ দেৰি হৈ গ'ল কিন্তু ধুনীয়া দিনে আজি ওলাইছিলোঁ আৰু গধূলি পাই যাবহি লাগিছিল কিন্তু আমি কমেও 7:30 পাইছোঁহি বাকী গুৱাহাটী যোৱা আৰু নেক্সট চাগে এতিয়া নহ'ব সি কৈছিলে যে সময় ডিচেম্বৰ লাষ্টত যোৱা হ'ব কিন্তু ডিচেম্বৰ লাষ্টত হয়তো চাগে নহ'বও পাৰে আৰু সি জানুৱাৰী ফাৰ্ষ্টত আকৌ মানে মোৰ পেহিলাটো কথা কৈছোঁ সি আকৌ বেংগলোৰ যাব কিবা কামত তো এতিয়া চাগে আকৌ যোৱা নহ'বই গুৱাহাটী চাইডে মানে সেই দদৰা চাইডে বাকী ভিডিঅ'টো কেনেকুৱা হৈছে জনাব আৰু নতুন এটা ভিডিঅ' লগ পাম কালি আকৌ অলপ পিছত ভাত খাই শুই যাম গুড নাইট নতুন এটা ভিডিঅ' লগ পাম বাই বাই Thank you.